হাই ফ্রেন্ডস, নমস্কার। মই শঙ্করে, মই মোৰ চেনেল অসম কুইজলৈ সকলোকে স্বাগতম জনাইছো। বন্ধুসকল, যিহেতু বহুতে কমেন্ট আৰু মেছেজ কৰিছে যে দাদা, এপিডিচিল যি ফ্ৰেছসকলৰ ৰিজাল্ট আছিল, অফিচ কাম ফিল্ড এছিষ্টেণ্টৰ সহায় মানে সহায়কৰ যি পদ আছিলে, সেই পদৰ যিটো পৰীক্ষা হৈ গ'ল, সেই পৰীক্ষাসমূহৰ ৰিজাল্ট দিব নে নাই। যিহেতু আমি সকলোৱে গম পাওঁ, আজি অনিমা হাজৰিকাক যি তদন্ত কৰিবলৈ নিৰ্দেশ দিছিল অসমৰ মুখ্যমন্ত্ৰী, তেওঁ যিহেতু তেওঁৰ তদন্তত ক্লিয়াৰ এখন ক্লিন চাৰ্টিফিকেট ওলাই গ'ল, সেই পৰীক্ষাটোত কোনো ধৰণৰ বেমেজালি হোৱা নাই। তাৰ পাছতো কিয়নো বন্ধুসকল এতিয়ালৈকে ৰিজাল্ট দিয়া নাই। বন্ধুসকল, যিহেতু কমেণ্ট আৰু মেছেজ কৰি আছে, বহুতে ডেইলি 500তকৈ বেছি মেছেজ আহি আছে যে দাদা, ইয়াৰ ৰিজাল্ট দিবনে নাই, ইয়াৰ ওপৰত এটা ভিডিঅ' বনোৱা, কিয়নো আমি আপোনাৰ কাৰণে অধিক আগ্ৰহে অপেক্ষা কৰি আছোঁ যে ইয়াৰ ওপৰত এটা মানে ভিডিঅ' বনাওক, ৰিজাল্ট দিবনে নাই। যিহেতু চাওক বন্ধুসকল, প্ৰায় আজি মই 1 মাহতকৈ বেছি হৈ গ'ল, হয়তো বেছি হ'লেও কম নহ'ব, মই এপিডিচিলৰ ওপৰত কোনো ধৰণৰ ভিডিঅ' বনোৱা নাছিলোঁ। কিয়নো বন্ধুসকল, সেই চেপ্টাৰটোৰ পৰা মই আঁতৰি থাকিব মই বিচাৰিছিলোঁ, কিয়নো যিহেতু বহুতে কমেণ্ট আৰু মেছেজ কৰি আছে দাদা, কি মাৰ্চৰ প্ৰথম সপ্তাহত ৰিজাল্ট দিয়াৰ চান্স আছে নেকি বা দিব নেকি। বন্ধুসকল চাওক, মই যিবোৰ সঁচা কথা হয় এইটো ভিডিঅ'ত মই ক'বলৈ চেষ্টা কৰিম। যদি আপুনি পোন প্ৰথমবাৰ কাৰণে আছে, এতিয়া ছাবস্ক্ৰাইব কৰিব, লগতে বেল আইকনত প্ৰেছ কৰিব নাপাহৰিব, যেতিয়া মই এনেকুৱা সুন্দৰ সুন্দৰ খবৰ দিবলৈ চেষ্টা কৰোঁ, আপোনালোক সকলোকে আগত পাব যায় কি নহওক আজিৰ ভিডিঅ' আমি আৰম্ভ কৰোঁ। চাওক বন্ধুসকল, আমি সকলোৱে গম পাওঁ যে যি অনিমা হাজৰিকাক তদন্ত কৰিব দিছিলে, সেই তদন্ত ৰিপৰ্ট মানে ক্লিন চাৰ্টিফিকেট ওলাই গ'ল যে সেই পৰীক্ষাটোত কোনো ধৰণৰ বেমেজালি হোৱা নাই। কিন্তু তাৰ পাছত এতিয়ালৈকে আমাৰ অসম চৰকাৰে ৰিজাল্ট দিব পৰা নাই। এইটো এটা অতি মানে আচৰিত কথা। এইটো তেওঁলোকে পৰীক্ষা পতাৰ পিছত আমাৰ অসম চৰকাৰে ৰিজাল্ট দিব পৰা নাই। আৰু এটা কথা হ'ল, যি অসম পুলিচৰ কাৰণে হয়তো আপোনাৰ প্ৰিপেৰেশ্যন কৰি আছে প্ৰায় 3 বছৰ হৈ গ'ল, সেইটো তেওঁলোকে পৰীক্ষাটো পাতিবই পৰা নাই, ফিজিকেল তেওঁলোকে পাতিবই পৰা নাই। এডমিট কাৰ্ড দিয়ে আকৌ পষ্টপ'ন কৰি দিয়ে, এডমিট কাৰ্ড দিয়ে পষ্টপ'ন কৰি দিয়ে। আচলতে তেওঁলোকে এইবিলাক কৰোঁ বুলি কৰি আছে অসমৰ নিবনুৱাৰ লগত, আচলতে তেওঁলোকে অসমত নিবনুৱা যি সংখ্যা বাঢ়ি আছে, সেই বঢ়া সংখ্যাটো তেওঁলোকে যি কমাব চেষ্টা কৰা নাই, সদায় তেওঁলোকে বঢ়াবলৈ চেষ্টা কৰি আছে। চাওক বন্ধুসকল, যিহেতু এপিডিচিলৰ যি বহুতে সুধি আছে মানে মাৰ্চৰ প্ৰথম সপ্তাহৰ ৰিজাল্ট দিব নেকি, চাওক বন্ধুসকল, মাৰ্চৰ প্ৰথম সপ্তাহৰ ৰিজাল্ট দিয়া একেবাৰে চান্স নাই, যি সঁচা কথা হয় সেইটো কৈছোঁ। কিয়নো বন্ধুসকল, আগত বহুতো কাম কাজ আহি আছে, আগত যিহেতু নিৰ্বাচন আহি আছে, সেই নিৰ্বাচন কাৰণে বহুতো যিহেতু তেওঁলোকৰ কাম কাজসমূহ আছে, সেইকাৰণে নিৰ্বাচন প্ৰথম সপ্তাহত বা এইটো মাহত আপোনালোকে আশা নকৰাই ভাল। বন্ধুসকল, যিহেতু বহুতে কৈ আছে, সেইটো কাৰণে এইটো ভিডিঅ' লৈ আহিলোঁ। আজিলৈ ইমানে ধন্যবাদ। যদি আপুনি পোনপ্ৰথমবাৰ কাৰণে আছে, এতিয়া ছাবস্ক্ৰাইব কৰি থ'ব। আজিলৈ ইমানে ধন্যবাদ। জয় অসম।